नहीं आग बढ़ाए लोटस मैट जेल SPF 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए स्मॉल म्यूचुअल फंड सही है आइडिया 4G मैन फोर्स कॉन्डोम आरु इंडिका इजी हेयर कलर আপোনালোকৰ প্ৰবলেমবোৰ মই নুবুজা নহয় টিপায়ে আপোনালোকৰ প্ৰবলেম নহয় জানো শুনক ভূঞাদা এজনী নিৰ্দোষী অসহায় ছোৱালীৰ যিখন ঘৰত স্থান নাই সেইখন ঘৰলৈ যোৱাৰ মোৰ কোনো ইচ্ছাও নাই আৰম্ভণিতে সকলো শেষ কৰিব লাগিব ভূঞাদা আজি তাই যি ট্ৰেইলাৰ দেখাই থৈ গ'ল তাতে সামৰিব লাগিব কোনোবা আনজন ডাক্তৰনী এজনী আহি ইয়াত চিনেমা বনাব নোৱাৰে মিতা বেছি মুখ খোলাটো ভাল কথা নহয় এই বৰঠাকুৰ কোম্পানীৰ মালিক হোৱাৰ আশাটো তুমি নকৰাই ভাল মই যদি ইয়াৰ পৰা ওলাই যাব লাগে তেনেহ'লে এই সকলোবোৰ বৰবাদ কৰিহে মই ওলাই যাম মা আপোনাক আৰু জেকীক ধ্বংস কৰি মই মোৰ ল'বলগীয়াখিনি লৈহে যাম সাহস আছে যদি ওলাই আহ লুকাই আছ কিয় লুকাই আছ কিয় মায়ে অকল আপোনাক এই ৰুমটোতে আন্ধাৰত ৰখা নাই আনকি বহু কথাৰ পৰাও আপোনাক আন্ধাৰত ৰাখিছে আপুনি চিন্তা নকৰিব মামী মই আপোনাক এই আন্ধাৰৰ পৰা উলিয়াই লৈ যাম ঐ তোৰ আগত কি হ'ল তই ইমান কিয় চিন্তা কৰিছ মই পোৱাই নাই নহয় কি পোৱা নাই মানে ভাবিয়ে পোৱা নাই ক'ৰ পৰা কি যে হৈ গ'ল নিজকে কিবা দুখী দুখী যেন লাগিছে কোনে মাৰিলে কাক মাৰিলে কিয় এতিয়াচোন তাৰ পৰা আহিলে মই বাইদেউৰ ঘৰত শিল মৰাৰ কথা কৈছোঁ আজি কোনোবাই শিল মাৰিছে কালি কোনোবাই বাইদেউ কোৱাৰ দৰে ঘৰত জুই লগাই দিয়ে ভাবকচোন কিমান ডাঙৰ ঘটনা ঘটি যাব এই তথাপিও জানো বাইদেউ আৰু দীপাৰ গা লৰা দেখিছ বা আমাৰ ৰাইজখনৰ কিবা চিন্তা দেখিছ হু হুৱাই আহিল আৰু চিঞৰ বাখন কৰিলে হু হুৱাই গুচি গ'ল পিছে ৰাতি কোনে ৰিক্স ল'ব অভিয়াদা আমাৰ ফালৰ পৰা পহৰা দিয়া ব্যৱস্থা কৰিব নোৱাৰিনে কোনে পহৰা দিব তই অৱশ্যে দিব পাৰ পিছে এদিন পহৰা দিয়াৰ পিছতে পিছদিনাখনৰ পৰা সমাজৰ ওচৰত মুখ উলিয়াব নোৱাৰা হবি আৰু কিয় কিয় মানে ঐ তই পহৰা দিবলৈ যোৱা বুলি গম পালেই দীপাৰ ধান্দাত যোৱা বুলি ভাবিব বুজিছ আৰু আমাৰ ইয়াৰ বহুত ডেকা ল'ৰাৰ তাই কোৱাটাৰত থকাৰ কাৰণে ৰাতি টোপনি নোহোৱা হৈছে আৰু সেইবাবে কোৱাটাৰত শিল বৰষুণ পৰিবলৈ আৰম্ভ কৰিছে এতিয়া তই যদি পহৰা দিবলৈ যোৱা বুলি শুনে তেতিয়াহ'লে পিছে তোৰ ওপৰত শিল বৰষুণ নপৰে কিল বৰষুণ পৰিব মনত ৰাখিবি আপুনি লক্ষ্য কৰিছেনে বাইদেউ কিন্তু অলপো কৰা নাই মানে ভয় ভয়টো খুৱাই নাই বৰং ঘটনাটো ঘটাৰ লগে লগে টাউনৰ পৰা তেওঁৰ কোনোবা এজন বন্ধু আহি কোৱাটাৰ পালেগৈ আচলতে এই বৰুণে কোৱা কথাটোৱে সত্য হ'ব যেন লাগিছে বুজিছ এইবোৰ কাণ্ড আমাৰ ইয়াৰ ল'ৰাই কৰা কাণ্ড নহয় নহ'লে আমি খবৰটো নৌপাওঁতেই টাউনৰ পৰা আহি কোৱাটাৰ পাইহিনে ঐ এইবোৰ আচলতে টাউনৰ পৰাই কোনোবাই টাউনৰ বাবেই কৰি আছে অভিয়াদা কথাবোৰনো কি মোক ভালদৰে বুজাই কওকচোন স্বাধীন কথাটো আচলতে আমি ভবাৰ দৰে নহয় বৈদেহী কথাবোৰ ইমান সহজ বুলি ভাবি বহি থাকিলে নহ'ব তোমালোক দুয়োজনীয়ে ঘৰটোত ৰাতি অকলে থাকা কেইজনমান উদণ্ড যুৱকে আহি শিলগুটি দলিয়াই তোমালোকক থ্ৰেটেনিং দি গ'ল আৰু তাৰপিছতো তোমালোক হাত সাৱটি বহি আছা গাঁৱৰ মুখিয়াল মুখিয়াল মানুহখিনিয়ে আশ্বাস দি গ'ল পুনৰ আৰু তেনে ঘটনা নহয় এইবোৰ মন্ত্ৰী এমএলএৰ কাৰবাৰ নহয় যে আশ্বাস পোৱাৰ পিছত বিশ্বাস কৰি বহি থাকিবা আৰে তোমাৰ জীৱনৰ কথা আছে আৰু শিলগুটিটো যদি ডায়েৰীত নপৰি তোমাৰ মূৰত পৰিলেহেঁতেন তেতিয়া দীপাৰ মতে ল'ৰা কেইজনৰ তেনে সাহস নাই
তাৰমানে তাই সিহঁতক চিনি পায়। হয়তো পাবও পাৰে, মই অনুমান কৰিছোঁ হয়তো সেই কেইজন ল'ৰাই তাইৰ ঘটনাটোৰ লগত জড়িত আছিল। তেতিয়াহ'লে বোলা থানাত এখন এজাহাৰ দি অহাটো ভাল হ'ব। মই আচলতে সেইবোৰ বিচৰা নাই আৰু দীপায়ো বিচৰা নাই। তাৰ মতে ল'ৰাকেইজনক ইমান ভয় কৰিবলগীয়া নাই। অযুক্তিকৰ কথাবোৰ নক'বা। যিকেইজন ল'ৰাই দীপাৰ জীৱনটো বৰবাদ কৰিলে সেইকেইজন ল'ৰালৈ ভয় কৰিবলগীয়া নাই বুলি কিয় কৈছে? আৰে সিহঁতে যিকোনো কাম কৰিব পাৰে। নোৱাৰে, ইহঁতে কি মানুহ নাই বুলি ভাবিছে নেকি? আৰু এবাৰ কৰকচোন, গোটেই ৰাইজ উঠিব, মানে গোটেই ৰাইজ জ্বলি উঠিব, তেতিয়া ইহঁতে ক'তো ৰক্ষা নাপাব। জ্বলি উঠিব আমাৰ ৰাইজ, আজি ইফাল কালি সিফাল, এইবিলাক জোট পোট লগা কামত আজিকালি আমাৰ ৰাইজ নাযায় বুজিছ? আৰু যিকেইটা ল'ৰাই এই কাণ্ড কৰিছে সেই ল'ৰাকেইটাৰ বিৰুদ্ধে কোন যুঁজিবলৈ যাব? তাৰমানে আপুনি পায়, মানে ল'ৰাকেইটাক আপুনি চিনি পায়? পাওঁ, আৰু সেইকেইটাক তয়ো চিনি পাওঁ। নতুন যতন নেপেলাব দেই, মই কাকো চিনি নাপাওঁ। কি কথা কয়হে? মই ডাইৰেক্ট চিনি পোৱা বুলি কোৱা নাই নহয়। সেই মই কোৱা কথাটো শুন, যিকেইটা ল'ৰাই ৰাতি আহি ডাক্তৰনীৰ কোৱাটাৰৰ ওপৰত শিল দলিয়াব পাৰিলে সেইকেইটা ল'ৰাটো কম বস্তু নহয়, আৰু সেইটো অনুমান তই মই নিশ্চয় কৰিব পাৰিছো, হয়নে নহয়? আৰু সেইকেইটা ল'ৰা সাহসী ল'ৰা হিচাপে এইটো তই মই চিনি পাইছো দেচোন। মোৰ মতে নহয়, মানে সাহসী সাহসী ল'ৰা হ'লে দিন দুপৰতে আহি দম দি গ'লে হয়। ইহঁত আচলতে বদমাছ ধুৰন্ধৰ, ইহঁতে কিবা বেয়া উদ্দেশ্যতে আহিছে। সিহঁতৰ বেয়া উদ্দেশ্যৰ কথাবোৰ ভাবিলে সিহঁতৰ নামবোৰ কৈ দিবৰ মন যায়। সিহঁতে কঠোৰতকৈও কঠোৰ শাস্তি পালে যেন মই শান্তি পাম এনে লাগে। তেনেহ'লে নামবোৰ কৈ নিদিলা কিয়? সিহঁতৰ মাক দেউতাকৰ কথা ভাবিয়েই মই একো নকলো। সিহঁতে যদি জেললৈ যায় সেই নিমাখিত মাক বাপেকহালৰ কি অৱস্থা হ'ব? সিহঁতক কোনে পোহপাল দিব? এজনৰ হয়তো দেউতাকো নাই, মাক আছে, আৰু মোৰ নিচিনা এজনী ভণ্টি। যদি সি জেললৈ যায় তেনেহ'লে সিহঁতক কোনে চাব? সেইবোৰ কথা ভাবিয়েই মই একো নকলোঁ। মোৰ ওপৰত হোৱা অন্যায়ৰ বিচাৰ মই ভগৱানৰ হাতত অৰ্পণ কৰি মই নীৰৱে থাকিলোঁ। দীপা, মানুহৰ মন কিমান বহল হ'লে মানুহ মহান হ'ব পাৰে মই আজিহে বুজিলোঁ। মই মহান নহয় বাইদেউ, মই এজনী বদনামী ছোৱালী, এটা ডাঙৰ বদনাম লৈ জীয়াই থকা এজনী সাধাৰণ ছোৱালী, অতি অতি সাধাৰণ ছোৱালী। শুনা জেকি, মানুহৰ যেতিয়া ল'ৰা সন্তান নাথাকে তেতিয়া সেই প্ৰপাৰ্টিৰ ওপৰত সম্পূৰ্ণ ছোৱালীৰ ৰাইট থাকে, আৰু সেই হিচাপে চাবলৈ গ'লে দেউতাৰ সকলো প্ৰপাৰ্টিৰ ওপৰত মোৰ মিছেছৰ ৰাইট আছে। তোমাক লগ পাবলৈ আহিলোঁ। হয় কওকচোন, কিবা কথা আছিল? কথাটো তুমি কি ভাবিছা? কথা মানে কোনটো? দেউতাৰ সকলোবোৰ প্ৰপাৰ্টি, বিজনেছ, সেইবোৰৰ কথা। আজি ইমান বছৰে জনা আৰু সীমান্ত খুৰাৰ কোনো যোগাযোগ নাই, যেতিয়া আমি সকলোবোৰ প্ৰপাৰ্টি দুয়োজনে ভাগ কৰি ল'ব পাৰোঁ, নে কি কোৱা? ভাগ কৰি মানে? আপোনাকতো আপোনাৰ ভাগ দিয়াই হৈছে। মোক দি দিছা মানে? কি দিছা তুমি মোক? কিয়, আমাৰ কাপোৰৰ মিল দুটা আৰু ৰাজ এনক্লেভৰ আটাইখিনি ফ্লেটটো আপোনাৰ নামতে দিয়া হৈছে। মোক বিশাল সাগৰখনৰ পৰা দুগিলাচ পানী দি মোক মোৰ প্ৰাপ্য দি দিয়া বুলি কৈছে। প্ৰাপ্য? হোৱাট ইজ প্ৰাপ্য? মামাহঁতৰ প্ৰপাৰ্টিত আপোনাৰ কিহৰ প্ৰাপ্যডালহে? কিয় নাথাকিব? তুমি যদি ভাগিন হৈ দেউতাৰ সকলো প্ৰপাৰ্টি হাত পৰি ল'ব পাৰা তেন্তে মই যোৱাই হৈ মাত্ৰ দুটা ফেক্টৰীলৈ সন্তুষ্ট থাকিব লাগে। শুনা জেকি,
মানুহৰ যেতিয়া ল'ৰা সন্তান নাথাকে তেতিয়া সেই প্ৰপাৰ্টিৰ ওপৰত সম্পূৰ্ণ ছোৱালীৰ ৰাইট। আৰু সেই হিচাপে চাবলৈ গ'লে দেউতাৰ সকলো প্ৰপাৰ্টিৰ ওপৰত মোৰ মিছেছৰ ৰাইট আছে। আৰে আপোনাক আমি দিছোঁতো, একো নিদিয়াকেতো থকা নাই। আমাক কিবা দি দয়া কৰিবলৈ তুমি কোনহে? এই সম্পত্তি আমাৰ সম্পত্তি, আমি ইচ্ছা কৰিলে তোমাক কিবা দি দয়া কৰিব পাৰোঁ। কি কয়হে, মামীক বৰ্তমান আমি চোৱা চিতা কৰি আছোঁ, গতিকে মামীৰ কিবা এটা হোৱাৰ পিছত এই সম্পত্তিৰ অধিকাৰ আমাৰ হ'ব। অধিকাৰৰ কথা নক'বা, ফৰ্মেলি তোমাৰ একো অধিকাৰ নাই। অধিকাৰ আছে দেউতাৰ ছোৱালীৰ, আই মিন মোৰ ৱাইফ। ৰ'বচোন ৰ'ব, ফেক্টৰী দুটা আৰু ফ্লেটখিনি দুটা আপুনিতো একো কোৱা নাছিল, আজি হঠাৎ অধিকাৰ বিচাৰি আহিল যে। ইমান দিনে ভাবিছিলোঁ বৈদেহী বা সীমান্ত সুৰা আহি এইবোৰ ডিমাণ্ড কৰিব, কিন্তু এতিয়ালৈকে তেওঁলোক নাহিল যেতিয়া। অ' এতিয়া তাৰমানে আপোনাক গোটেইখিনি দিব লাগে নহয় জানো? গোটেইখিনি বিচৰা নাই, 50% কিন্তু মোক লাগিব। নেভাৰ, 1%ও দিব নোৱাৰোঁ। ভালেৰে যদি একো নাপাওঁ তেন্তে মই লিগেল একশ্যন ল'বলৈ বাধ্য হ'ম। কথাটো চিন্তা কৰি চোৱা, 50% দিবা নে মই কোৰ্টৰ কাষ চাপিম? অঁ, কোৰ্টৰ কাষ চাপিলে তুমি কিন্তু একো নাপাবও পাৰা। মা, কোন? মা, কোননো? মই ভাস্কৰ, মোক আপুনি চিনি পোৱা নাই মা। অৱশ্যে বহুদিন আপোনাৰ খবৰ ল'বলৈ আহিব পৰা নাই। আজিকালি মোৰ খবৰ ল'বলৈ কোনোৱেই নাহে, কাম কৰা ছোৱালীজনীহে মাত্ৰ আহে। অনু মাজে মাজে আহে বাৰু, মই ঠিকে আছোনে নাই খবৰ লয়। আমি মাজে মাজে অহাৰ কথা ভাবোঁ, কিন্তু সময় উলিয়াব নোৱাৰোঁ। অৱন্তিকাও আমাৰ ছোৱালীজনীলৈ ব্যস্ত থাকিবলগীয়া হয়, আৰু মই বিজনেছত। মাইনাজনী কেনে আছে? তাই আৰু এতিয়া মাইনা হৈ থকা নাই মা, মস্ত এজনী হ'ল। তাইৰ স্কুল, এক্সাম এইবোৰক লৈ অৱন্তিকা ইমানেই ব্যস্ত যে আন কথা ভাবিবলৈ সময় নাপায়। ব্যৱসায় কেনে চলিছে ভাস্কৰ? তুমি আৰু জেকিয়ে লগ লাগি দেউতাৰ ব্যৱসায়বোৰ ভালকে চলাবা দেই। দেউতাৰ ব্যৱসায় মানে? কিয়, তুমি জানো জেকিৰ লগত একেলগে দেউতাৰ বিজনেছবোৰ চলাই থকা নাই? মইতো জেকিৰ লগত নাই মা, দেউতাৰ সকলো বিজনেছ দেখোন জেকিয়ে অকলে চলাই আছে, মইতো একো গমেই নাপাওঁ। মইতো তোমাৰ লগত একেলগে বিজনেছ চলোৱাৰ কথা কৈছিলোঁ। জেকিয়ে বাৰু অকলে বিজনেছবোৰ চম্ভালিব পাৰিছেনে? নাই পৰা মা, সি একদম চলাব পৰা নাই। আপুনি চাব, সি দেউতাৰ চব বিজনেছত লাল বাতি জ্বলাই দিব। তেনেকুৱা হ'বলৈ নিদিবা ভাস্কৰ, দেউতাৰে বহুত কষ্ট কৰি সেই ব্যৱসায়বোৰ প্ৰতিষ্ঠা কৰিছিল। তাকেইতো, অৱন্তিকায়ো আপোনালোকক বেয়া পাই আছে মা। আমি নিজৰ ঘৰৰ মানুহবোৰ থাকোঁতে আপুনি সকলোবোৰ জেকিক কিয় চমজাই দিব লাগে? সেইবাবে অৱন্তিকাও আজিকালি অহা বাদ দি দিছে। মই সেইবোৰ একো নাজানো, চব অনুপমাইহে জানে। মইতো তোমালোকক একেলগে ব্যৱসায় চলোৱাৰ কথা কৈছিলোঁ। আপোনাক পেহী আৰু জেকিয়ে ফাঁকি দি আছে মা? মোক চবেই ফাঁকি দিয়ে, দেউতাৰে ফাঁকি দি মোক এৰি গুচি গ'ল, ৰাজেও ফাঁকি দিলে, কোনেও নুবুজে মোক, নুবুজে কোনেও, বৰ্ণিলেও ফাঁকি দিলে। যাবৰ সময়ত সি কৈ গৈছিল মোৰ ওচৰলৈ সি মাজে মাজে আহি থাকিব, কিন্তু কেতিয়াও নাহিল দেখোন। বৈদেহী আৰু বৰ্ণিল ক'ত আছে মা? মা, বৈদেহী আৰু বৰ্ণিল ক'ত আছে এতিয়া? নাজানো ক'ত আছে, কেনেকৈ আছে, কি কৰিছে, একোৱেই নাজানো। মই সদায় তাৰ কাৰণে বাট চাই থাকোঁ, কেতিয়া আহিব জানো? আহে বা নাই, সিহঁত বা জীয়াই আছেনে নাই কোনে জানে? নাই নাই, তেনেকৈ নক'বা, মোৰ বৰ্ণিলৰ একো নহয়, সি য'তে আছে ভালে আছে, মোৰ কাষলৈ নহাকে তাক কলৈকো যাবলৈ নিদিওঁ।
ভগবানে মোৰ ওচৰৰ পৰা চবকে নিলেও তাক লৈ যাব নোৱাৰে। মই যাবলৈ নিদিওঁ, মৰিল আহিব, মৰিল মোৰ ওচৰলৈ আহিব, মই নিদিওঁ, নিদিওঁ তাক কলৈকো যাবলৈ, মই নিদিওঁ। মায়ে বিজনেছবোৰ জেকি আৰু মোৰ মাজত একেলগে সমানে কৰিব দিয়া নাছিলে। মায়েতো আজিও ভাবি আছে মই জেকিৰ লগত গোটেইবোৰ কৰি আছো বুলি। মোক দুটা কাপোৰৰ মিল আৰু দুটা প্লেট দি মাক থাকি দি থকা নাই। মই তোমাৰ কাৰণে ৰৈ আছো জানা। কওক, তুমি জেকিৰ লগত বোলে কিবা কথা পাতিছিলা, মানে কিবা সম্পত্তি বোলে ভাগ লাগে। অঁ, বিজনেছবোৰ জেকি আৰু মোৰ মাজত 50-50 ডিভাইড কৰাৰ কথা কৈছো। তুমি ক'লে নহ'ব নহয়, এয়া সৰুদা আৰু ডাঙৰদাৰ সম্পত্তি, তুমি বিচাৰিলে জেকিয়ে তোমাক দিব নোৱাৰিব নহয়। সি অকলে ভোগ কৰি থকাৰো কোনো অধিকাৰ নাই। অধিকাৰৰ কথা নক'বা, অধিকাৰৰ কথা ক'বলৈ হ'লে এই গোটেইবোৰ মোৰ হ'ব লাগে। আৰু তুমি বেছি কথা নক'বা, কাৰণ তোমাক এতিয়ালৈকে যিখিনি সম্পত্তি দিলোঁ নহয় আকৌ লৈ আহিম, গম পাবা। কিহৰ অধিকাৰত আপুনি নিজৰ বুলি কৈছে গোটেইবোৰ সম্পত্তি? এইখিনি আমাৰ পৈতৃক সম্পত্তি, গতিকে ডাঙৰ দা সৰু দা সীমান্ত নথকা অৱস্থাত অট'মেটিক এইখিনি মোৰ নামত হ'ব লাগে। মিছা কথা, এই গোটেইবোৰ সা সম্পত্তি অৱন্তিকাৰ দেউতাকে কৰিছে, আৰু দেউতা নথকা অৱস্থাত গোটেইবোৰ সম্পত্তিৰ মালিক হ'ব লাগে মা। আপুনি অনাধিকাৰ প্ৰৱেশ কৰিছে। কি অনাধিকাৰ প্ৰৱেশ কৰিছো হা? বিপদত দাদাহঁতৰ ঘৰখন তুলি ধৰাটো কি অনাধিকাৰ প্ৰৱেশ? তুমি এনেকুৱা আনকালচাৰ কথাবিলাক মোৰ আগত নক'বা। আপুনি নিজে নিজে পুতেকক লৈ এইখন ঘৰত সোমোৱা নাছিলে? ঘৰত সোমাই সকলোবোৰ সম্পত্তি নিজৰ বুলি কৈ দিলে নহ'ব নহয়। দেউতাৰ ডাঙৰ জীয়েক জোঁৱাক এতিয়া মৰি যোৱা নাই নহয়, থাকিলে কি হ'ল হা? সৰুবক কোনেও পোহপাল দি আছে? মাক কোনেও পোহপাল দিব নালাগে। দেউতাৰ সম্পত্তি ভোগ কৰি আপুনি আপোনাৰ পুতেক বোৱাৰীকেহে এইখন ঘৰ পোহপাল গৈ আছে। এয়া মোৰ দাদাৰ ঘৰৰ প্ৰতি থকা দায়িত্ব। যেতিয়া বৈদেহে সৰুবক অপমান কৰি গুচি গৈছিল তেতিয়া তোমালোক ক'ত আছিলা হা? মই বৌক ৰক্ষণাবেক্ষণ নিদিয়া হলে বৈদেহে ইমান দিনে আহি এই সম্পত্তিবোৰ পুতেকক কি নাম আছিল এইটো? বৰ্ণিল। বৰ্ণিলৰ নামত কৰি দিলেহেঁতেন। আপোনালোকে মাক ফাঁকি দি এই গোটেইবোৰ সম্পত্তি গ্ৰাস কৰাৰ ষড়যন্ত্ৰ কৰিছে। দেখিলা কেনেকৈ অপবাদ দিছে? কি কি ষড়যন্ত্ৰ কৰা দেখিলা হা? অপবাদ দিবলৈ আহিছা? কিয়? মায়ে বিজনেছবোৰ জেকি আৰু মোৰ মাজত একেলগে সমানে কৰিব দিয়া নাছিলে। মায়েতো আজিও ভাবি আছে মই জেকিৰ লগত গোটেইবোৰ কৰি আছো বুলি। মোক দুটা কাপোৰৰ মিল আৰু দুটা প্লেট দি মাক থাকি দি থকা নাই। তাৰমানে তুমি সৰুবৰ লগত সা সম্পত্তিৰ কথা পাতিছা? অঁ পাতিছোঁ, পাতিব লাগিব, কাৰণ মোৰ শহুৰৰ ইমানবোৰ সম্পত্তি লোকক হজম কৰিব দিব নোৱাৰোঁ। মোকো তাৰ আধা ভাগ লাগিবই, আৰু যদি মই মিলা মিছা কৰি ভাগ নাপাওঁ তেনেহ'লে মই আইনৰ কাষ চাপিবলৈ বাধ্য হ'ম। কথাষাৰ মনত ৰাখিছোঁ। দেখিছানে, যিমানে কামবোৰ চমু চপাই আনিব ওলাও নহয়, আহে নহয় এই অমংগলীয়া চব। মোৰ ওপৰত কাৰোবাৰ কুপদৃষ্টি পৰিছে যেন পাওঁ, ইটোৰ পিছত সিটো বাধা আহি ওলাই। নাই নাই, মই মঙল এখন চোৱাই ল'ব লাগিব, বাধা আঁতৰাবলৈ কিবা বিধান এটা ল'ব লাগিব।
लोटस मैट जेल एसपीएफ 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। स्मॉल म्यूचुअल फंड सही है आइडिया 4G मैन फोर्स कंडोम और इंडिका इजी हेयर कलर।